Hello, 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 friend. Ki khobar? Welcome to my channel. Aaj mai aapko apnalok majhe lauta important video laisu karan apnaloke gom pai ase ki din PSC nursing aru GNM or GE entrance online application prai khin institute mukuli kori ase aru so recently jua kali eta army institute of nursing Guwahati tarofora BSC nursing or karane bahut keta seat capacity karane online application mukuli ho gese. So aaj video tu janam kone kone apply koribo paibo kiman percentage bisare aru stream ki bisare logote यार फीस की हो बो हॉस्टल एडमिशन यूनिफॉर्म गुट्टे डिटेल्स आप लोगों को मज़ा ले आज एक बार हम सो वीडियो डॉक नो स्किप नो का फर्स्ट पाला स्टूल सब आर जुने जुने मुझे चैनल तो नोट ना है से प्लीज मुझे चैनल को सब्सक्राइब कर दो आर उस दिए थे बेल आइकन प्रेस करना बेल आइकन प्रेस कोई थे पता थे नोट नोट अपडेट ब्लैक पाई थे आर যদি আপোনালোকে মোক এটা পার্সোনাল খুদিব বিচাৰে মোৰ ইনষ্টা মোৰ ওপৰ আনি আপোনালোকে মেছেজ কৰিব পাৰে আৰু অলৰেডি বহুতে কৰি আছে আৰু মই ৰিসেন্ট আপডেট কিছমান মোৰ ফেসবুক পেজ মৌসিস মেডিকেল গাইড তাতো দি থাকো আৰু মই বিএসসি নার্সিং আৰু জিএনএমৰ যি ইম্পৰ্টেন্ট কুৱেশ্চন তাৰো পিডিএফ কিছমান বনাই থৈছো সো সকলোখিনি মই তাত আপলোড দিম সো আপোনালোকে তাতো মোৰ লাইক কৰি দিব সো বলক আজি যেটো ভিডিঅ' ষ্টাৰ্ট কৰিছো সেইটো হৈছে আমাৰ জিএনএম নহয় সৰি বিএসসি নার্সিংৰ কাৰণে আৰ্মি ইনষ্টিটিউট অফ নার্সিং গুৱাহাটীয়ে অনলাইন এপ্লিকেশ্যনৰ ফৰ্ম 2 তাৰিখৰ পৰা মুকলি কৰিছে আৰু এইটো 25 জুন লৈকে চলিব 25 জুন লৈকে চলিব আৰু এইটো আৰ্মি ইনষ্টিটিউট অফ নার্সিং গুৱাহাটীত মুকলি হৈছে আৰু এইটো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ হেলথ চায়েন্সৰ থ্ৰুত হৈছে চ' শ্ৰীমন্ত শংকৰদেৱ আৰু হেলথ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্স হ'ব ইয়াৰ হেৰিটো আৰু ইয়াত টোটেল ছিট আছে আপোনাৰ 50টা ছিট আছে আৰু এই 50টা ছিটৰ 90% ডিফেন্স ফেমিলি বেকগ্ৰাউণ্ডে পাব ধৰক আৰ্মি ৰিটায়াৰ অফিচাৰ বা আৰ্মি প্ৰফেশ্যনৰ পৰা ৰিটায়াৰ হৈছে সিহঁতৰ ল'ৰা সিহঁতৰ চৰি ছোৱালীয়ে বা সিহঁতৰ ফেমিলি বেকগ্ৰাউণ্ডৰ কাৰণে 90% ৰিজাৰ্ভেশ্যন আছে আৰু অনলি 10% আমাৰ চিভিল কেণ্ডিডেটৰ কাৰণে আছে যিখিনি অল আসামৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা অনলাইন এপ্লিকেশ্যনৰ কাৰণে ফৰ্মৰ এপ্লাই কৰিব পাৰিব বাট 90% আৰ্মি কেটেগৰীৰ যিখিনি ধৰক ৰিটায়াৰ হৈ গৈছে কাৰোবাৰ ঘৰৰ কাৰোবাৰ দেউতা কাৰোবাৰ খুৰায়ে কাৰোবাৰ দাদা যাৰ ৰিটায়াৰ হৈছে আৰু সিহঁতৰ ঘৰৰ ছোৱালীহে এপ্লাই কৰিব পাৰিব 90% ৰিজাৰ্ভেশ্যন কৰি দিছে আৰু তাত আপোনাৰ পাৰ্চেণ্টেজো বহুত বেছি লাগিব 50% অনলি পি চি বিত নহয় প্ৰত্যেকটা ছাবজেক্টত ফিজিক্সত 50% লাগিব ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত আৰু লগতে ইংলিছতো 50% লগত থকাটো কম্পালচৰি আৰু ছায়েন্স হোৱাটোতো কম্পালচৰি জানে বি এছ চি নাৰ্ছিঙৰ 10+2 হায়াৰ ছেকেণ্ডেৰীত ছায়েন্স লাগিব আৰু লগতে আপোনাৰ এইটোতো 2 তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যনৰ ফৰ্ম মুকলি হৈ গৈছে 25 তাৰিখলৈকে চলিব আৰু এডমিট কাৰ্ড 28 জুনত ওলাব আৰু যিটো অনলাইন পৰীক্ষা যিটো অফলাইন নহয় এইবাৰ অনলাইনত পৰীক্ষা হ'ব সিহঁতে 9 জুলাইত পৰীক্ষাটো পাতিব আৰু আপোনালোকে তাৰ কাৰণে তাৰ যিটো আৰ্মি ইনষ্টিটিউট অফ নাৰ্ছিঙৰ অফিচিয়েল ৱেবছাইট তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ ৱেবছাইটটো হৈছে www.ain guwahati.org যিটো নেকি মই ডেছক্ৰিপশ্যন বক্সত আপোনালোকক দি দিম তাৰপৰা গৈ আপোনালোকে এপ্লাই কৰি লওক আৰু তাত এপ্লাই কৰোঁতে আপোনালোকৰ 1000 এটা পে'মেণ্ট কৰিব লাগিব যিটো এপ্লিকেশ্যন ফিজ হয় চ' ভালকৈ চাই চিতি কৰিব কাৰণ অনলি 10% যদি আপোনালোকে আৰ্মি বেকগ্ৰাউণ্ডৰ হয় তেতিয়াতো ভাল কথা আৰু যদি চিভিল বেকগ্ৰাউণ্ডৰ হয় তেতিয়া অনলি 10% কাৰণে ৰিজাৰ্ভেশ্যন আছে চ' 1000 এটা তাৰ ফিজ হয় চ' এপ্লাই কৰাৰ আগতে সবফালে ভাবি ল'ব কাৰণ তাত শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সতো এপ্লাই কৰিছে আৰু ৰিচেণ্টলি ডিগবৈতো আপোনালোকে এপ্লাই কৰিছে আৰু এতিয়া আৰ্মিত ওলাইছে চ' ফিজ 1000 আপোনালোকে চাই ল'ব কোনটোত এপ্লাই কৰিলে বেছি ভাল হ'ব ক'ত ছিট কেপাচিটি বেছি আছে তাত আপোনালোকে এপ্লাই কৰক কাৰণ ইয়াত অনলি 10%ৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে আৰু 90% আৰ্মি বেকগ্ৰাউণ্ডৰ কাৰণে ৰিজাৰ্ভেশ্যন কৰি থৈছে চ' আপোনালোকে ভালকৈ চাই চিতি এপ্লাই কৰিব আৰু মই ডেছক্ৰিপশ্যন বক্সত এপ্লাই কৰা লিংকটো আপোনালোকৰ সৈতে দি দিম ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে এপ্লাই কৰি ল'ব আৰু জিএনএম আৰু বিএছচি নাৰ্ছিঙৰ কাৰণে বেষ্ট গাইড মই আপোনালোকৰ মাজত এমাজনে বহুত কম দৰত দি আছে চ' মই ভাবিলোঁ আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ যিটো লিংক মই অলৰেডি মোৰ লাষ্ট ভিডিঅ' কিছুমানতে দি থৈছোঁ কাৰণ আপোনালোকে জিএনএম আৰু বিএছচি নাৰ্ছিং পাছ কৰিবলৈ এটা ভাল ছেলেবাছ ৰিচেণ্ট ছেলেবাছ ৱাইজ এটা গাইড লোৱাটো কম্পালচৰি বা লাগিবই আপোনালোকে গাইড বা কিতাপ নপঢ়াকৈ এণ্ট্ৰেন্স কেতিয়াও পাছ কৰিব নোৱাৰে যদিও আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ পি চি বি পঢ়িলেও আপোনালোকৰ যিখিনি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন বা কিছুমান ইম্পৰ্টেণ্ট এম চি কিউ তাত দিয়া থাকে সেইখিনি পঢ়িলে আপোনালোকৰ কাৰণে বেছি ভাল হ'ব চ' আপোনালোকৰ কাৰণে এটা গাইড মই ছিলেক্ট কৰি লৈছোঁ সেই গাইডৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাৰপৰা গৈ আপোনালোকে ডাইৰেক্ট এমাজনৰ পৰা কিনি ল'ব ইমান বেছিও প্ৰাইচ নহয়
আৰু এমাজনে 4-5 দিনৰ ভিতৰত আপোনাক হোম ডেলিভাৰি দি দিব যদি আপুনি এইটো বিএসসি নার্সিংত কোৱালিফাই কৰিব নোৱাৰে নেক্সট বিএসসি কাৰণে হলো প্ৰিপেয়াৰ কৰিবলে এখন গাইডবুক আপোনাৰ লাগিব সো মই ডেসক্রিপশনত লিংক দি দিছো এটা ভাল গাইডবুকৰ আপোনাকে লৈ লব আৰু লগতে অনলাইন এপ্লিকেশনৰো লিংক দি দিম আপোনাক তাৰ পৰা এপ্লাই কৰিব আৰু মোৰ ফেসবুক পেজত আপোনাক লাইক কৰি দিব তাত মই পিডিএফ কুশন পেপাৰ কিছুমান ইম্পৰ্টেন্ট পিডিএফ মই তাত আপলোড কৰি দিম সো এইটো আছিলে আজিৰ ভিডিঅ' ভিডিঅ'টো চাই কেনে পালে জনাব আৰু যদি কোনো এতিয়ালৈকে ছাবস্ক্রাইব কৰিবলৈ বাকী আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন আপডেটবিলাক পাই থাকে সো এইটো আছিলে আজিৰ ভিডিঅ' নেক্সট ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই